সকলোলৈকে নমস্কাৰ জনাইছোঁ আৰু দীপিকা কিটচেন এণ্ড ব্লগছৰ আন এটি ৰেচিপি ভিডিঅ'লৈ আটাইকে আদৰণি জনাইছোঁ। আজি আপোনালোকৰ বাবে মাছৰ এটি হেল্ডি ৰেচিপি লৈ আহিছোঁ। আহক ৰেচিপিটোৰ মাজলৈ আগবাঢ়োঁ। ৰেচিপিটোৰ বাবে নৰসিংহ পাত ল'ব লাগিব, মাছ লাগিব। প্ৰথমতে মাছখিনি নিমখ হালধি সানি ল'ব। যদি ৰেচিপিটো ভাল লাগে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰি ৰখা নাই ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো অন কৰি ৰাখিব। নৰসিংহ পাতখিনি ভালকৈ ধুই মিক্সি জাৰত দি অলপ পানীৰ সৈতে পেষ্ট বনাই ল'ব আৰু আনফালে আদা, নহৰু আৰু জলকীয়াখিনি খুন্দনাত খুন্দি ল'ব লাগিব। তাত কেইটামান জালুক দি দিব আৰু জালুককেইটাও ভালদৰে খুন্দি ল'ব লাগিব। এতিয়া কেৰাহী গৰম কৰি তাত সৰিয়হৰ তেল দি দিব আৰু তেলখিনি গৰম হ'লে নিমখ হালধি সানি ৰখা মাছ কেইপিচ ভাজি ল'ব লাগিব। মাছ কেইপিচ ভজা হৈছে, এতিয়া উঠাই ৰাখিব। সেই মাছ ভজা তেলতে খুন্দি লোৱা আদা, নহৰু, জলকীয়া আৰু জালুকখিনি দি দিব আৰু কেঁচা গন্ধ গুচি যোৱালৈকে ভাজি তাত সোৱাদমতে নিমখ আৰু হালধি দি ভাজি ল'ব। এতিয়া বনাই লোৱা নৰসিংহৰ পেষ্টখিনি দি দিব আৰু একেলগতে আৰু অলপমান পানী দি ভালদৰে মিহলাই মাছ কেইপিচ দি দিব আৰু ভালকৈ মিহলাই জলখন উতলিব দিব। ভালকৈ উতলি জলখন ঘন হৈ আহিলে গেছৰ জুই নুমাই থ'ব আৰু নমাই আপোনালোকে গৰমে গৰমে পৰিৱেশন কৰিব। এয়া নৰসিংহৰ সৈতে মাছৰ জোল ৰেডি। ৰেচিপিটো ভাল লাগিলে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। পুনৰ উপস্থিত হ'ম এটি নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে। আজিলৈ আহিলোঁ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ জনালোঁ।